দেখিছে ন লোকৰ ঘৰ জেউৰা একেবাৰে তাৰ খুলি পেলাই এইফালে সোমাইছোঁ মানে ঘৰটোলৈ আহিলোঁ ধুনীয়াকৈ বোলো চাই যাওঁ মনোজদা ঘৰৰ পৰা ধুনীয়াকৈ আহিলোঁ আহি মেলি একদম ডাইৰেক্ট মনত পৰিছে ঘৰটোলৈ আহি পেলাই বোলো চাওঁ কি কাম হ'ল বুলি চাবিটোৱে পাহৰি থাকিলোঁ নহয় আনিবলৈ সেইকাৰণে এইফালৰ পৰা আহিছোঁ আৰু ইয়াত মানে ভালেই একো বেয়া নহয় মানে এইফালেদি পাৰ হৈ দিলেই হ'ল চাওক চোৰৰ নিচিনাকৈ নিজৰ ঘৰতে চোৰৰ নিচিনাকৈ আহিছোঁ ফাইনেলি পাৰ হৈ আহি গ'লোঁ মোৰ মানে মনটো একদম ফূৰ্তি লাগিছে এটা কাৰণে এইটো ঘৰটো হৈয়ে গ'ল গোটেইখিনি এতিয়া লাইট লগাব আছে পাইপ চাইপ এইবিলাকে কৰিব আছে এইটো ঘৰো হৈ গ'ল ইমান বেছি ভাল লাগিছে চাওক না গোটেইকৈ ফ্ল'ৰটো হোৱাৰ পিছত বাপৰে এতিয়াই থাকি দিওঁ লাগিছে আৰু এইটো ঘৰত টিং লগাবলৈ আছে তাৰপিছত ভিতৰখিনি প্লাষ্টাৰ কৰিব আছে ভিতৰ অলপ কৰিছে বাহিৰখিনি কৰি পেলাই মই দেখুৱাই দিছোঁ আহক এইয়া মোৰ মিনি পাকঘৰটো এইখিনিলৈকে প্লাষ্টাৰ হৈ গ'ল বহুত বেছি ভাল লাগিছে দেই সঁচাকৈ নিজে প্ৰথমবাৰ ঘৰ এটা বনাইছোঁ নহয় সেইটো কাৰণে মানে বহুত বেছি ফূৰ্তি লাগি আছে যে ভগৱানেও ছাপোৰ্ট কৰিছে আপোনালোকেও ছাপোৰ্ট কৰিছে ভাল লাগিছে আৰু নিজে যে বনাব পাৰিছোঁ এইটো বয়সতে আৰু এইখিনি চাওক মানে এনেকৈ কৰি থৈছে কিয় জানে নাই ইয়াত মানে এইটো বাথৰুম নহয় জানো গোটেই ওপৰলৈকে টাইলছ লগাব মানে সেইকাৰণে মানে এইটো ভালকৈ মানে ফিনিচিং কৰা নাই কাৰণ টাইলছ লগাওঁতে আকৌ লাগিবই মছলা চছলা কিবাকিবি গোটেইটো হোৱাৰ পিছতহে ভাল লাগিব আৰু বতৰটো আজি দেখিছে নাই বতৰটো ডাৱৰীয়া হৈ আছে বহুত বেছি ভাল লাগিছে দিনত মানে ৰাতিপুৱা সময়ত ইমানেই বেছি ৰ'দ দিছে কিন্তু এতিয়া নাই এতিয়া ধুনীয়া হৈ গ'ল আৰু এইখন শ্বটো দিয়া হৈ গ'ল চাওক এইয়া শ্বট দিয়া হৈ গ'ল এইখন চাওক বহুত বেছি ভাল লাগিছে এতিয়া ঘৰটো ধুনীয়াকৈ দেখুৱাই দিয়াচোন গোটেই ঘৰটো যে আৰু অকণ যে ফিনিচিং হ'ব তাৰপিছত কেনেকুৱা ধুনীয়া লাগিব মানে বহুত মানে মনটো সেইটো কাৰণে ভাল লাগি আছে তাৰপিছতে গোটেই ৰাউণ্ডটো প্লাছ গুঠিবলৈ আছে ৱাল গুঠিব আছে ৱাল গুঠি দিয়াৰ পিছতহে ভাল লাগিব আৰু একদম পূৰা হেভি